অলিম্পিকৰ প্ৰথম ৰাউণ্ডত বাই পালে লাভলিনা বৰগোহাঁই প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ লাভলিনা বৰগোহাঁই প্ৰি কোৱাৰ্টাৰত জাৰ্মানীৰ বিৰুদ্ধে খেলিব লাভলিনাই পদক লাভৰ সম্ভাৱনাৰ প্ৰথমটো খোজ লাভলিনাৰ লাভলিনাৰ প্ৰি কোৱাৰ্টাৰ প্ৰৱেশক লৈ ৰাজ্যজুৰি উৎসাহ উদ্দীপনা লাভলিনাৰ জন্মস্থান সৰু পথাৰতো ব্যাপক উৎসাহ অসম জীয়ৰী লাভলিনা বৰগোহাঁইৰ সফলতা কামনাৰে টাইপাৰ মাংগলিক অনুষ্ঠান চৰাইদেউ পৰ্বতৰ লাংকুৰী দেওশালত টাই আহোম ধৰ্মীয় নীতিৰে মাংগলিক অনুষ্ঠান সম্পন্ন কৰা হৈছে টাই আহোম যুৱ পৰিষদ অসমৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি বিজয় ৰাজকোঁৱৰৰ লগতে চৰাইদেউ জিলা সমিতিয়ে অনুষ্ঠিত কৰিলে এই অনুষ্ঠান স্বৰ্গদেউ চাউলুং চুকাফাই চৰাইদেউ প্ৰথম ৰাজধানী স্থাপন কৰাৰ সময়ত চৰাইদেউ পৰ্বতত লাংকুৰী দেওশাল স্থাপন কৰিছিল আৰু আৰাধ্য দেৱতাক পূজা আগবঢ়াইছিল তেতিয়াৰ পৰাই এই স্থান টাই আহোমসকলৰ বাবে অতি পবিত্ৰ তীৰ্থস্থানৰ দৰে সকলো পক্ষই গণ্য কৰি আহিছে টকিঅ' অলিম্পিকত অসম জীয়ৰীৰ সফলতাৰ বাবে টাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় নেতৃত্বই সম্পূৰ্ণ আহোম ৰীতি নীতিৰে সেই স্থানত পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে অসমৰ সুযোগ্য সন্তান লাভলিনা বৰগোহাঁই অসমৰ প্ৰথম মহিলা বক্সাৰ হিচাপে এবাৰ অলিম্পিকত ভাগ লৈছে আৰু আগন্তুক জাপান যি অলিম্পিক সেই অলিম্পিকত তেওঁৰ বক্সিং যিটো বিভাগ খেল বিভাগ তাত তেওঁ অংশগ্ৰহণ কৰিব গতিকে আমি আশা কৰিছোঁ যাতে লাভলিনা বৰগোহাঁই তেওঁৰ যি প্ৰচেষ্টা ইমান দিনৰ প্ৰচেষ্টা সেই প্ৰচেষ্টাত যাতে তেওঁ সফল হয় আৰু অসমবাসীৰ লগতে ভাৰতবাসীক যাতে গৌৰৱান্বিত কৰি তুলিব পাৰে তাৰে আমি আশা ৰাখিছোঁ বঙাইগাঁওতো অসম গৌৰৱ লাভলিনা বৰগোহাঁইলৈ শুভেচ্ছা জ্ঞাপন কৰিছে টকিঅ' অলিম্পিকৰ প্ৰাক্ষণত অসম জীয়ৰী চিত্ৰ অংকন কৰি শুভকামনা জ্ঞাপন কৰিছে অনুৰাগীসকলে ভাৰতক প্ৰতিনিধিত্ব কৰা বক্সাৰগৰাকীক উৎসাহ যোগোৱাৰ উদ্দেশ্যে নৱনিৰ্মাণ আৰু আমি বদৰীয়া নামৰ সামাজিক সংগঠন দুটাই ব্যতিক্ৰমী পদক্ষেপ হাতত লৈছে চহৰখনৰ মাজমজিয়াত লাভলিনাৰ বৃহৎ চিত্ৰ অংকন কৰি বক্সাৰগৰাকীক অধিক উৎসাহিত কৰাৰ প্ৰয়াস চলোৱা হৈছে লাভলিনা টকিঅ' অলিম্পিকত পদক অৰ্জন কৰি অসমৰ লগতে ভাৰতবৰ্ষলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হ'ব বুলিও দৃঢ় বিশ্বাস আনহাতে চহৰখনৰ দেৱালত লাভলিনাৰ চিত্ৰ অংকন কৰি বঙাইগাঁওবাসীয়েও সম্পূৰ্ণ সমৰ্থন জনাইছে লাভলিনা বৰগোহাঁইক লৈ এই মুহূৰ্তত সকলোৰে দৃষ্টি নিবদ্ধিত হৈ আছে আৰু টকিঅ' অলিম্পিকৰ পৰা এইবাৰ অসমবাসীলৈ গৌৰৱ কঢ়িয়াই আনিব বুলি বক্সাৰগৰাকীৰ পৰা আশা ব্যক্ত কৰা হৈছে আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত মন্ত্ৰী বিধায়কসকলে ইতিমধ্যে চাইকেল যাত্ৰা কৰি তেওঁক আদৰণি জনাইছে আৰু ইয়াৰ লগে লগে দেখা গৈছে অসমৰ বিভিন্ন প্ৰান্তত বক্সাৰগৰাকীক শুভেচ্ছা জ্ঞাপন কৰি বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু বঙাইগাঁৱত পথৰ জাতিত এইদৰে লাভলিনা বৰগোহাঁইৰ চিত্ৰ আঁকি ইয়াতে আদৰণি জনোৱা পৰিলক্ষিত হৈছে নৱনিৰ্মাণ আৰু বনৰীয়া নামৰ দুটা সামাজিক সংগঠনে এইদৰে পথৰ দাঁতিত বক্সাৰগৰাকীৰ চিত্ৰ আঁকিছে আৰু টকিঅ' অলিম্পিকক তেওঁ শুভেচ্ছা জ্ঞাপন কৰিছে আৰু মহিলা বক্সাৰগৰাকীয়ে এইবাৰ অসমবাসীৰ কাৰণে গৌৰৱ পদক কঢ়িয়াই আনি অসম তথা ভাৰতবৰ্ষৰ বাবে গৌৰৱ কঢ়িয়াই আনিব বুলি আশা ব্যক্ত কৰা হৈছে কি আশালৈ এই মুহূৰ্তত ছবি অঁকা হৈছে এইদৰে লাভলিনা হয় যিহেতু লাভলিনা বৰগোহাঁই আমাৰ অসমৰ একমাত্ৰ কন্যা টকিঅ' অলিম্পিকত পাৰ্টিচিপেণ্ট কৰি আছে আমাৰ অসমবাসী ৰাইজৰ পৰা আমি এটাই কামনা কৰিছোঁ যাতে তেওঁ মেডেল লৈ কিনে আহি আমাৰ অসম আৰু ভাৰতৰ অসম তথা ভাৰতৰ নাম উজ্জ্বল কৰিব পাৰে আমাৰ সেয়াই কামনা আৰু আমি বঙাইগাঁওবাসী ৰাইজ আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু আমাৰ আৰু পৰিকল্পনা আছে আমি বিভিন্ন জেগাত কাম কৰাৰ আমাৰ যেনেকৈ বঙাইগাঁও বিউটিফিকেশ্যনৰ ওপৰত আমি কাম কৰি আছোঁ থ্ৰু ডুডলিং এণ্ড গ্ৰেফিটি আৰ্টৱৰ্ক আমি বিভিন্ন জেগাত আমি ছবি অংকন কৰিম আৰু যেনেকৈ চিলাৰাইৰ ছবি অংকন কৰিম বীৰচৰা স্কুলত আমি শিক্ষা লৈ আমি ছবি অংকন কৰিম আমি এইখিনি আমাৰ কিমান আশাবাদী লাভলিনাক লৈ লাভলিনাক লৈ আমি যথেষ্ট আশাবাদী আৰু আমি তাকেই মনত ৰাখি তেওঁক মানে শুভেচ্ছা জনাবৰ বাবে এই ছবি অংকন কৰিছোঁ আৰু বঙাইগাঁওবাসী ৰাইজৰ পৰা আমি এটাই কামনা কৰিছোঁ এটাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যেন বক্সিং ৰিঙত তেওঁৰ প্ৰতিভা তেওঁ সম্পূৰ্ণভাৱে দেখুৱাব পাৰে আৰু অসম তথা ভাৰতৰ নাম উজ্জ্বল কৰিব পাৰে বাহিৰে নিৰ্মাণ ৰাম মন্দিৰ